মোৰ লগত এটা মোবাইল আছে যিটো মোবাইলৰ নেটৱৰ্কৰ প্ৰব্লেম আছে ভিভ' V5 প্লাছ হয় আপোনালোকে বহুত ধৰণৰ ভিডিঅ' চাই থাকে যেনেকুৱা ব্লগ ভিডিঅ' টেকন'লজিৰ ভিডিঅ' বহুত ধৰণৰ কিন্তু মই আজি আপোনালোকক এটা মোবাইল কেনেকৈ ভাল কৰে বা ভাল কৰে মানে যিটো প্ৰব্লেম চ' ইয়াৰ নেটৱৰ্কৰ প্ৰব্লেম আছে ইয়াত ন' ছাৰ্ভিচ প্ৰব্লেম আছে চ' ন' ছাৰ্ভিচ প্ৰব্লেমটো কেনেকৈ ঠিক কৰে মই আজি আপোনালোকক লাইভ প্ৰুফ কৰি দেখুৱাম আৰু ইয়াত আই চি চেঞ্জ কৰিব লাগে নে কি চেঞ্জ কৰিব লাগে চ' আমি সেইখিনিও চাম আৰু যদি মোৰ চেনেলটো নতুনবাৰ তেতিয়াহ'লে তামোলপুৰ টেলিকম আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ কিয় মানে অলপ বেলেগ লেভেলৰ যিটো নেকি টেকন'লজি ভিডিঅ' চ' আপোনালোকে দেখিয়ে আহিছে বা শুনি আহিছে নেটৱৰ্কৰ প্ৰব্লেম হ'লে বা ন' ছাৰ্ভিচ হ'লে নেটৱৰ্ক আহিছে চেঞ্জ কৰিব লাগে বুলি বহুতে কয় চ' মই লাইভ প্ৰুফ কৰি দেখুৱাম আৰু আপোনালোক গোটেইখিনি কথা মই অসমীয়াতে ক'ম চ' বুজি পাব ভিডিঅ'টোৰ লগত সহযোগ কৰি থাকক আৰু বলক আমি এতিয়া ইয়াৰ যিটো ন' ছাৰ্ভিচ প্ৰব্লেম চ' সেইটো ৰিপেয়াৰ কৰোঁ ঠিক আছে আহক ইয়াতে দেখক ন' ছাৰ্ভিচ প্ৰব্লেম আছে চাওক এটা চাওক ন' ছাৰ্ভিচ প্ৰব্লেম আছে যদি ওপৰৰ পৰা চাব যাওঁ চাওক ন' ছাৰ্ভিচ বুলি লিখি থোৱা আছে হা এই ন' ছাৰ্ভিচটো আমি নেটৱৰ্কৰ ইছ্যু হয় না কি মানে কি নেটৱৰ্ক আই চি চেঞ্জ কৰিব লাগে চ' সেইটো চাম ইয়াতে ডেস্কটপত দেখক যিটো নেকি ভিভ' V5s চাওক যিটো আপোনাৰ ভিভ' V5s ইয়াৰ সম্পূৰ্ণ এইটো মাডাৰ বৰ্ড হয় আৰু যিবিলাক টেকনিচিয়ানে অলৰেডি কাম কৰে চ' সেইবিলাকে বৰ্ণীয় স্কেমেটিক ডায়েগ্ৰাম লোৱা উচিত কাৰণ ডায়েগ্ৰামৰ থ্ৰুৱেদি আপোনালোকে বহুতখিনি কথা জানিব পাৰিব আৰু ইয়াৰ হৈছে এইটো আপোনাৰ নেটৱৰ্ক আই চি হয় ইয়াৰ নেটৱৰ্ক আই চিৰ এটা মডেল থাকে চ' সেই মডেলটো হৈছে RFWTR2965 ঠিক আছে কিছুমানে কি কৰে নেটৱৰ্ক যিহেতু অহা নাই ফাৰ্ষ্ট টাইম নেটৱৰ্ক আই চি চেঞ্জ কৰি দিয়ে কিন্তু কিছুমানৰ হয়তো ছাকচেছ হয় কিছুমানৰ নহয় ঠিক আছে যিহেতু এইটো ইয়াৰ মাডাৰ বৰ্ড মই সম্পূৰ্ণখিনি আপোনালোকক ইয়াতে খুলি পিনে ৰিপেয়াৰ কৰি দেখুৱাম আৰু নেট পায় না নাই সেইটো আপোনালোকে গম পাব ঠিক আছে চাই লওক ইয়াতে আপোনাৰ সকলো মোবাইলৰে নেটৱৰ্ক আই চি থাকে যিহেতু নেটৱৰ্ক আই চিৰ অবিহনে নেটৱৰ্ক ছেকশ্যন কেতিয়াও সম্ভৱ নহয় আৰু এইটো আছে WTR2965 এইটো ভিভ' V5 এইটো আমি জাষ্ট ৰিভল্ভ কৰিলেও হ'ব আৰু ৰিপ্লেচ কৰিলেও হ'ব কাৰণ ভিভ' V5 প্লাছ ইয়াৰ ব্লেক পেষ্টেড থাকে চাওক আপোনালোকে দেখা পাইছে ইয়াতে ব্লেক পেষ্টেড আছে চ' এইবিলাক আমি ভালদৰে চাফ কৰিব লাগিব চাফ কৰা হোৱাৰ পিছতহে আমি ইয়াত নেটৱৰ্ক আই চি নতুন বা সেই আই চিটোৱে আমি পুনৰ ইনষ্টল কৰিব পাৰিম ইয়াত চাফ অবিহনে ইয়াত যদি আমি লগাবলৈ যাওঁ তেতিয়াহ'লে চেম প্ৰব্লেম হ'ব হয়তো ভিভ' মোবাইল যিহেতু বহুত হাৰ্ড পেষ্টেড হয় চ' কিছুমান বলবিলাক উঠি যাবও পাৰে চ' সেই বলবিলাক যদি উঠি যায় আমি তেতিয়া মাইক্ৰ' জাম্পাৰ কৰিব লাগে চাওক মই ইয়াত চাফ কৰিছোঁ এটা বল এটা উঠি গৈছে চ' সেই বলটো আমি ইয়াত মাইক্ৰ' জাম্পাৰ কৰি পিনে বহুৱাম চ' আৰু আপোনালোকৰ নেটৱৰ্কৰ যদি প্ৰব্লেম থাকে কিছুমানে হয়তো নেটৱৰ্ক আই চি চেঞ্জ কৰিব লাগে বুলি কয় কিন্তু হয়তো সিহঁতে নেটৱৰ্ক আই চি চেঞ্জ কৰাৰ কাৰণে যিখিনি গেজেট লাগে মাইক্ৰস্ক'প লাগে বা আপোনালোকৰ যিকোনো কিছুমান সৰু সৰু টুলছ থাকে চ' সেইবিলাক সিহঁতৰ নাই তাৰ কাৰণে মানে মাইক্ৰ' জাম্পাৰ বা নেটৱৰ্ক আই চি সিহঁতে চেঞ্জ কৰাত অলপ হ'লেও অসুবিধা হয় ঠিক আছে আৰু ইয়াতে যিটো মই প্ৰথমতে মাইক্ৰ' জাম্পাৰটো ইয়াত কৰি লওঁ তাৰপিছত যিটো আমি এটা নতুন আই চি ইয়াতে ইনষ্টল কৰিম তাৰপিছত আমি নতুন যিটো আই চি WTR চ' সেইটো ইয়াতে ইনষ্টল কৰিম একচুৱেলি নেটৱৰ্ক আই চিটোক আমি WTR বুলি কওঁ টেকন'লজি বা টেকনিকেল লেংগুৱেজ WTR হয় 2965 ঠিক আছে মোৰ বৰ্তমান আই চিটো ইনষ্টল হৈ গ'ল এইটো ইয়াতে আমি চাব মই যাক ভিডিঅ' কৰিবলৈ দিছিলোঁ তেওঁ ভিডিঅ' কৰোঁতে অলপ গণ্ডগোল লগালে মানে মই যিটো ভইচ ডাবিং কৰিছোঁ চ' সেইটো ডাইৰেক্ট ৰেকৰ্ড কৰিছিলোঁ আপোনালোকক সকলোখিনি কথা ক'ম বুলি ভাবিছিলোঁ কিন্তু ইয়াতে মানে ভইচটো ৰেকৰ্ড নহ'ল চ' তাৰ কাৰণে ক্ষমা কৰিবা আৰু ইয়াতে মই সম্পূৰ্ণ চিম টিম লগাই চালোঁ মোবাইলটো ফিটিং কৰি তাৰপিছত আমি ইয়াতে চেক কৰিম যে আমাৰ নেটৱৰ্কটো আহিল নে নাই চাওক আপোনালোকে ইয়াত 4G বুলি দেখা পাইছে কিজানি চাওক 4G বুলি আহি গ'ল আৰু ছাইডত ভল্টি বুলি আহি গ'ল
ঠিক আছে মই মাইকটো লৈছিলোঁ কোৱাৰ কাৰণে কিন্তু কথাখিনি নহ'ল বাৰু যে নহওক এতিয়া যিটো প্ৰব্লেম আছিল চ' নেটৱৰ্কৰ চ' সেই প্ৰব্লেমটো ছল্ভ হৈ গ'ল আৰু যাৰ মোবাইলটো চ' তাক আমি মোবাইলটো হেণ্ড অভাৰ কৰিব লাগিব চাওঁ নেটৱৰ্ক পোৱাৰ লগে লগে দুনিয়াৰ হোৱাটছআপ বা এটচেট্ৰা মেছেজবিলাক ইয়াত আহি গ'ল চ' ইয়াৰ পৰা এইটোও গম পায় যে ইয়াত নেটৱৰ্ক প্ৰপাৰলি কাম কৰিল আৰু মই নেটৱৰ্ক আইচি সম্পূৰ্ণখিনি সম্পূৰ্ণ নেটৱৰ্ক আইচিটো চেঞ্জ কৰিলোঁ কিছুমানে হয়তো ক'ব পাৰে যে আপোনাৰ আইচি চেঞ্জ কৰিব লাগে বুলি পিনে চ' আৰু মই এজন এনেকুৱা টেকনিচিয়ান যিয়ে নেকি মানুহৰ সন্মুখত লাইভ প্ৰুফ কাম কৰোঁ আৰু মানে বহুত টেকনিচিয়ান এনেকুৱা আছে যে ভিতৰত গৈ পিনে কি কৰে কি নকৰে মোবাইল চ' কোনো গম নাপায় আৰু যিমান পাৰোঁ আপোনালোকে যদি টেকনিচিয়ান হয় তেতিয়াহ'লে লাইভ প্ৰুফ কাষ্টমাৰৰ সন্মুখত কাম কৰি দেখুৱাওক তেতিয়াহ'লে সিহঁতেও ভাল পাব বা মোবাইলটো কি প্ৰব্লেম কি নহয় সম্পূৰ্ণ টোটেলি কথাখিনি কওক তাৰপিছত মানে বহুত ভাল পাব আৰু সিহঁতেও চ' আজিৰ ভিডিঅ'টো এইখিনিয়ে আৰু এনেকুৱা ধৰণৰ টেকন'লজি ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব চ' তামুলপুৰ টেলিকম আৰু ইয়াতে টেকন'লজিৰ বহুত ভিডিঅ' পাব ঠিক আছে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিব লাগিব কাৰণ যাৰ মোবাইল সেইটো নেটৱৰ্কটো প্ৰব্লেম ছল্ভ হৈ গ'ল চ' ঠিক আছে নেটৱৰ্ক পাই গ'ল থেংক ইউ বাই বাই আৰু আশা কৰোঁ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম ঠিক আছে ধন্যবাদ